ভিডিঅ'টো চাওঁচোন আহক প্ৰথমৰ পৰা শেষলৈকে আমি কেনেদৰে কেক কাটিলোঁ আমি শেষত কেনেদৰে মাংস ৰেচিপিটো আজি বনাইছোঁ আৰু কিনো মাংস ৰেচিপিটো বনাইছোঁ চাওঁচোন আহক প্ৰথমৰ পৰা শেষলৈকে Hello, welcome to my Princess Rajnandini vlog. Most welcome. আজি Rajnandini vlog 100 subscriber cross কৰিছে সেই কাৰণে আমি আজি স্পেশালি কেক এটা পাৰ্টি কৰিম বুলি ভাবিছোঁ আৰু কেক এটা কাটিম বুলি ভাবিছোঁ সেই কাৰণে আজি আমি কেকটো সৰুৰাক আমি কেক এটা আনি পিনে আমি দুজনে কেকৰে চেলিব্ৰেট কৰিম আৰু আজি আমি সেইকাৰণে সিহঁতি কেক কাটিম বুলি কৈ আছিলে 100 ছাবস্ক্ৰাইবাৰ ক্ৰছ কৰাৰ লগে লগে আমি কেক এটা কাটিম বুলি কৈ আছিলোঁ সেইকাৰণে আমি আজি কেকটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ जिन लोगों ने हमको प्यार दिया है और सब्सक्राइब किया है उन लोगों के लिए भी हम थैंक यू बोल रही हूँ तो उन लोगों ने हमको बहुत प्यार दिया है सब्सक्राइब किया है तो इसीलिए थैंक यू सो मच हमको इसलिए इतना प्यार दिया है हम लोगों ने व्यूज़ भी किया है तो इसलिए थैंक यू सो मच सब्सक्राइब ভিডিওটো ভাল লাগিছে তেতিয়া লাইক শেয়াৰ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদি যিসকল নতুন আহিছে তেওঁলোকে সাবস্ক্ৰাইব কৰি দিব যিসকল আমাৰ ভিডিওটো চাই ভাল পায় ভিডিও আমাৰ চাই তেওঁলোকে আমাক লাইক কৰিব আৰু শেয়াৰ কৰিব থ্যাংক ইউ হেল্ল' গাইজ আজি মই ছাগলী মাংস কেনেকৈ বনাওঁ দেখাওঁচোন আহক ছাগলী মাংসৰ লগত দিবলৈ এই মই ঘৰৰে আজি অমিতা এটা ছিঙিছোঁ ঘৰৰে অমিতা বোলো ছাগলী মাংসৰ লগত আজি দিম আৰু এয়া আদা এইকেইজোপা আদা গছ হয় চাওঁচোন কিমান আদা ওলাইনে গছকেইজোপাত এয়া গছকেইজোপা আদা অৱশ্যে যোৱা বছৰৰে আদা হয় এইবাৰ আদাই নহয় এইকেইজোপা এয়া আদা ওপৰতে এডোখৰ আদা ওলাই আছিলে অৱশ্যে যোৱা বছৰে হ'ব পাৰে এইডোখৰ ওলাই থকা দেখাও নাছিলোঁ তথাপিও এডোখৰ আদা ইমান ভাল নহ'ব সেইকাৰণে আমি বেলেগ এডোখৰ আদা উঘালিম এয়া ঘৰৰে আদা এডোখৰ উঘালিম এতিয়া আৰু এয়া ঘৰৰে আদাডোখৰ লৈ লৈছোঁ ঘৰৰ আদা দিলে খাবলৈ সোৱাদ তাতে মৰাণ আদাও হয় ছাগলী মাংসৰ লগত মৰাণ আদা দিলে খাবলৈ সোৱাদ এটাও লাগে সেইবাবে ঘৰৰে আদাকণ উঘালিলোঁ মোক আদা যিমানকণ প্ৰয়োজন হৈছে মই সিমানকণহে উঘালিছোঁ বেছি আদা প্ৰয়োজন নাই হোৱা সেইখিনি অকণমানহে উঘালিছোঁ মাটিখিনি অকণ ঠিক কৰি থৈ যাওঁ গাঁত হৈ আছিলে আদাডোখৰ খন্দাৰ পিছত এয়া ঠিক কৰি লৈছোঁ আৰু এই ঘৰৰে তেজপাত দুখনমানো লৈ যাওঁ বুলি ভাবিলোঁ আহকচোন এয়া আমাৰ তেজপাতজোপা অকণমান গছ কেইখনমানহে পাত আছে তাৰে বোলে কেইখনমান লৈ যাওঁ আৰু কেঁচা তেজপাত দিলে খাবলৈও সোৱাদ সেইবাবে 3-4খনমানহে পাত এয়া ছিঙি লৈছোঁ মই এয়া আজি ছাল থকা ছাগলী মাংস হয় মাংসখিনি বহুতেই ধুনীয়া আৰু তাতে বহুত তেল আছে তেলখিনিও হালধীয়া আৰু নেপালী কাটিং বুলিও কয় আৰু আজি ছাগলীটো বহুত ডাঙৰো হয় অমিতাটো অলপ পকাও ওলাইছে খাবলৈ চাগে সোৱাদেই হ'ব পিঁয়াজ নহৰু এয়া লৈ লৈছোঁ মই কেৰাহীত তেল দিলোঁ তেল গৰম হ'ল তাৰপিছত অলপমান চেনি দিছোঁ মানে চেনিখিনি ৰঙা হোৱালৈকে অলপমান ভাজিম কাৰণ কিয় চেনি দিলে মাংসৰ ৰংটো খুবেই ধুনীয়া হয় সেইবাবে চেনিৰ ৰং ডাঠ হৈছে চেনিখিনি পুৰিছে মানে ৰঙা হৈছে ডাঠ তাৰপিছতে মই পিঁয়াজ দি দিছোঁ
এনেদৰে পিঁয়াজখিনি আমি অলপ দেৰি ৰঙা নোহোৱালৈকে ভাজি থাকিম। মই জলকীয়া গুড়ি ব্যৱহাৰ নকৰোঁ, সেইবাবেহে মই অলপমান তেলত চেনি দি লৈছিলোঁ মাংসখিনি ধুনীয়া ৰং এটা আহিবৰ বাবে। জলকীয়া গুড়ি যদি দিয়া হয় তেতিয়াহ'লে চেনিকণ নিদিলেও হয়। শুকান তেজপাত দুখনমানো দি লৈছোঁ। মই এতিয়া কেঁচা তেজপাত দুখনমানো দিম। এয়া কেঁচা তেজপাত দিলে গোন্ধটো বহুত ধুনীয়া আহে, সেইবাবে কেঁচা তেজপাত কেইখনমান ইয়াত দি লৈছোঁ। পিঁয়াজ আৰু এয়া আমাৰ মাংস ভাজিবৰ বাবে ৰেডি হৈ গৈছে, ৰঙা হৈ গৈছে, খুব ধুনীয়া ৰং উঠিছে। এয়া এতিয়া মই তাত আৰু মাংসখিনি এতিয়া দিম। মাংসখিনি খুবেই আজি ধুনীয়া, নিশ্চয় আজি ভাল হ'ব বুলি ভাবিছোঁ। আৰু কি হয় সেয়া নাজানো, পাছতহে গম পাম। তাত মই অকণমান হালধি দি লৈছোঁ। মই হালধিটো তেলতেই দিওঁ, ৰংটো অলপ ভাল আহে, সেইবাবে মই হালধিটো এই তেলত দিলোঁ। মই এতিয়া পিঁয়াজ ভজা শেষ হ'লত মই এয়া মাংসখিনি দি দিছোঁ। এনেদৰে অলপ দেৰি লৰাই থাকিম। মই ঢাকনখন পটককৈ মাৰি নিদিওঁ, কাৰণ কিয় মাংসটো মানে কি ঢাকনখন মাৰিলে পানী পানী ভাৱ আহি যায়, সেইবাবে মই ঢাকনখন মাৰি নিদিওঁ। এনেদৰে অলপ দেৰি লৰাই থাকিম। মই এতিয়া নিমখ দিছোঁ, নিজৰ সোৱাদ অনুসৰি নিমখ। মই পিঁয়াজ নহৰু আদা অলপমান এক্সট্ৰাকৈ ৰাখি থৈছিলোঁ, সেইখিনি মই এতিয়া অলপ পিছত দিবৰ বাবে। এতিয়া মই সেইখিনি দিম আৰু, কাৰণ পিঁয়াজ নহৰু আদাখিনি মই মিক্সিত দিয়া নাছিলোঁ, সেইবাবে এনেকুৱাকৈ ৰাখিছিলোঁ। এইখিনি হৈছে নহৰু আদা আৰু পিঁয়াজ মই খুন্দি লৈছিলোঁ খুন্দনাত। এয়া এনেকৈ দৰে দি দিছোঁ, অলপ ডাঙৰ ডাঙৰ হৈ আছে, অলপ গুৰি গুৰিও হৈছে। এনেদৰে দিলে মই অলপমান সোৱাদ পাওঁ, মানে খাবলৈ আমাৰ ঘৰতো ভাল পায় সকলোৱে। আৰু মিক্সিত দি দিয়াৰ লগে লগে একেবাৰে পানী পানী নিচিনা হৈ যায়, আৰু এনেকৈ দিলে মছলা নিচিনা হয়, বস্তুটো ভাল হয় খাবলৈ। মোক খুন্দনাত পিছা এই পিঁয়াজ নহৰুখিনি দিলোঁ। এনেদৰে অলপমান ডাঙৰ ডাঙৰ হৈ থাকে, অলপমান গুৰিও হয়, খাবলৈ সোৱাদো হয়। আৰু আদাখিনি মই এয়া দিছোঁ। আদাখিনি মই খুন্দনাত পিছা নহয়, মই পিহনাত দি লৈছিলোঁ। পিহনাত দিলে আদাখিনি এনেধৰণে বৰ ধুনীয়াকৈ গুড়ি হয়। মই মিক্সিত অৱশ্যে একোৱেই মছলা গুড়ি নকৰোঁ। আৰু তাতে আজি মই মাংসত পিঁয়াজ নহৰু আদা তেজপাত আৰু এনেধৰণে নিমখ হালধি দিছোঁ। আৰু তাত মই আজি জিৰা ধনিয়া বা গৰম মছলা এনেকুৱা ধৰণৰ কোনো ধৰণৰ মছলাই আজি মই ব্যৱহাৰ কৰা নাই। এনেধৰণে পিঁয়াজ নহৰু আদা তেজপাত ইমানখিনি মছলা দিয়ে আজি মই মানে এই মাংসটো আজি ৰান্ধিছোঁ। পিঁয়াজ নহৰু দি অলৰেডি মই লৰাই ল'লোঁ। তাৰপিছতে মই এতিয়া অমিতা এয়া দি পিনে লৰালোঁ। অমিতা দিয়া দেখুওৱা নাছিলোঁ, তথাপিও এয়া অমিতা হয়। অমিতাটো অলপ ডাঙৰকৈ দিছোঁ,
কাৰণ মাংসটো সিজোতে যথেষ্ট দেৰি লাগে সেইবাবে মই অমিতাটো অলপ ডাঙৰ ডাঙৰকৈ দিলোঁ তেতিয়া মাংসত মানে অমিতাডোখৰ বিচাৰি পোৱা যাব আৰু নহ'লে মাংস সিজোতে অমিতা গুৰি হৈ শেষ হৈ যায় আৰু সেইবাবে মই আজি অমিতাটো ডাঙৰ ডাঙৰকৈ দিছোঁ তেতিয়া মাংসৰ লগতে অমিতাও আমি বিচাৰি পাওঁ মই চিমত ৰাখি অলপ দেৰি মাংসখিনি সিজাম কাৰণ কিয় অলপ টাইম লাগিব সেইবাবে কমাই দিছোঁ মাংসখিনি বহুতেই তেল ওলাইছে এয়া চাওকচোন ইমান তেল ওলাইছে মাংসখিনি মই আদা যে খানি আনিছিলোঁ বাৰীৰ পৰা সেই আদাৰ পাতকেইটা মই এনেকৈ বান্ধি পিনে দি দিছোঁ আদাৰ পাত দিলেও সোৱাদ এটা বেলেগ ধৰণৰ আহে গোন্ধ এটাও বেলেগ ধৰণৰ আহে ভালো লাগে সেইবাবে কোমলীয়া আদাৰ পাতকেইটা মই একেলগে বান্ধিলোঁ এনেকৈ মাংসত মিলাই এনেদৰে লৰাই দিছোঁ মানে গোন্ধটো গোটেই মাংসখিনিলৈকে যাব আৰু এনেদৰে এতিয়া লৰাই মেলি ঢাকি থ'ম আৰু আমি এইয়া আমাৰ মাংস আজি হৈ গ'ল আজি সানডে স্পেচিয়েল এইয়া মোৰ দেখি খাওঁ লাগিছে ইমানেই ধুনীয়াকৈ উতলি আছে এইয়া ৰেডি আমাৰ ছাগলীৰ মাংস মটন কাৰী